क्या कर रहा माल है क्या बोला तूने अरे जे तो ताला मना से थे चल चल हां नेक्स्ट आना भिडियो आपन लोग सकलो के स्वागतम जनैछो अरे सा सा ओ बे तो एने कोई एडवेंचर करबा गयछु रास्ता एकदम बहुत बेसी डेंजर छे रास्ता से जंगल में तो वीडियो बनाछलो ए वीडियो तो अधूरा होयसिल ना तो आज पुनः जंगल में आइ गेलो एक बार कारण वीडियो तो संपूर्ण होनासिल ना তো নদীটোৰ কাষেৰে আমি এনেকৈ কিছু দূৰ যাব লাগিব আৰু যোৱাৰ লগে লগে মানুহে বনোৱা ৰাস্তা পাই আছো বৰ্তমান কিন্তু আমি নিজে বনাই ল'ব লাগিব ৰাস্তা অলপমান দেৰিকে তো ফাইনেলি এনেকৈ আহি পালোঁ ইয়াত চাইকেল পৰি আছে আৰু অহাদি আমি যাব লাগিব অহাদি যাব লাগিব মানে তালা মাৰা আছে কাৰোবাৰ সেই নাজানো এনে ভিতৰতে বহুত কিবা কিবি আছে আৰু যিহেতু তালা মাৰা আছে ইয়াতে গতিকে চাইকেল নিবাতো নৰো না তো আমাৰ লগত আছে দাও কাত্ৰি আৰু জালানিমক আছে আমি হেৰি মানে আজি বনৰীয়া ফল মূল খাম কিবা কিবি ই উঠি লওক ৰবক তাৰপিছত মই উঠি আছোঁ আৰু ইয়াৰ পৰা মেইন খেলাখন আৰম্ভ হ'ব আমি মানে এতিয়া নিজে বানেলৰ ৰাস্তাইদি যাব লাগিব আৰু চাওক মানে কি জংঘল মানে গ্ৰীনাৰীটো চাওক না কি ধুনীয়া লাগছে তো এনেকৈ আমি আহি কিনে আমৰ গছ পালোঁ ইয়াৰ চাওক আম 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 তো আমৰ গছৰ পৰা ফাইনেলি এখনি আম পাৰি ল'লোঁ ভাই নাকি আৰু লগত ভাই আছোঁ লৈছোঁ ৰ লগত থোহা লৈছোঁ আৰু ভাই ৰাস্তা বনাই বনাই আমি অলপমান খালি জেগা বিচাৰিছো যাতে আমি আমাৰ খাদ্যখিনি ভালদৰে শান্তিত খাব পাৰো সাপ চাপ নহা জেগা আৰু ইয়াৰ কাষতে আছে খাল আৰু লগতে কাষতে আমি ধুনীয়া চাই খালৰ কাষত পানীৰ ব্যৱস্থা পাবা পানীৰ ব্যৱস্থা পাবাৰ কাৰণে মানে এই জেগাখিনি চিলেক্ট কৰি ললো যাতে আমি সুকলমে এই জেগাখিনিত খাই কিনে মানে শান্তিত বাচি গুচি যাব আৰু ইয়াৰ পৰা মাল বাগেৰা আৰু এইফালে এই গিলাচ কেইটাৰ বাকী লওক আৰু সেইখিনি সময়তে মই আমৰ বাকলি কেইটাক এলাই লওঁ পিছত খাম বাকীখিনি তো ঘৰৰ পৰা অলপমান জ্বালা লৈছো যাতে জ্বালাটো বেছি হয় না অলপমান মানে জীৱনটো জ্বালাই দেখচোন তথাপিতো অলপ জ্বালা খাই ভাল লাগে তো এনেকৈ আৰু এইটো বস্তু আমাৰ যি দেখিছে কিন্তু শেষক লগে ভিডিঅ'টো চাই গালি পাৰিব দক যদি গালি পাৰিব লগা আছে এতিয়া আমি কলপাত আনবা যাইছোঁ তো এতিয়া অপৰাধ থৈ লৈছোঁ বিকি ভাই মই ভাইজো একদম ডেঞ্জাৰাছ এডভেঞ্জাৰ ভিডিঅ' মই এনেহেন ভিডিঅ' মানে বহুত বেছি ভাল পাওঁ কলপাত আনবা যাইছোঁ এতিয়া এইখিনি পাৰ হ'ব লাগিব এতিয়া ভাঙি যাব চাবা মিলগে আছে লোক কলপাতান লৈ লো আমাৰ জাগা ক'ত আছিল ডেষ্টিনেশ্যন ফাইনেলি এনে নেচাৰৰ মাজত খাই যিটো মজা না ফাইভ ষ্টাৰ হোটেলতো এনেহেন মজা নাপাব আপোনালোকে আৰু এনেকৈ আমাৰ চবখানি কাম প্ৰায় কমপ্লিট হৈ গ'ল কাটা কাটি কামবিলাক এতিয়া খোৱা কামটো আছে এই বাকী আছে আৰু তো বহুতে আপোনালোকে এইটো কি বুলি ভাবিবা অলপ খাই ল'ম এইটো খাই ল'লোঁ এই মালটো কি হয় আচলতে মাল খাইছোঁ নেকি আমি একেলগে কেঁচা জেগা মাজত গ্লাছত পৰা সেই বেষ্টিকা মাউণ্টেইন দিটো লৈ আহিছোঁ যাতে অলপমান চাছপেঞ্চ ৰাখিছোঁ খালৰ কাষত আমি বহি লৈছোঁ এয়া ধুনীয়া নেচাৰেল পৰিৱেশৰ মাজত মানুহ দুনুন আহে ইয়াতে ভয় কৰে চবে আহিবা সাপ চাপ অলৈ কিবা কিবি অলপ এনেকৈ আম চাম চাকলে লৈ এতিয়া ধুনীয়া আছে ৰ'দত বহি বহি খাওঁ যিটো মজা না তাকো জংঘলৰ মানে কি কম আৰু এইটো মানে গাইছে এতিয়া আছে চৰত ৰংগুৰ হৈ আছে নাকি ভয় তে কিংগে আনি আছে চাইকেলখন টানি টানি নহৈ যা এ চাইকেল আন ভাই আন এ ভাই আন একমানে চৰতে ৰাখছি ইতে সেইকাৰণে ধৰিলোঁ আৰু জচতে ইতা ইতা বস্তে আছে দে ভাই টান আহিছি মজা তো চলো ভাই আহিছি দে মোৰ চুলবুলি খান বহুত দিনৰ মূৰত চুলবুলিক ৰিভিল কৰিলোঁ আৰু ইয়ে মেৰা নিঞ্জাইছটো চাইকেল উলিয়াই ল'লোঁ চৰতৰ মাজৰ পৰা আৰু ইয়ে উলিয়াই ল'লা কি আৰু এইচটো নিঞ্জা 100 না কি খান ব'ল ভাই তা চুলবুলিক বহুত দিনৰ মূৰত ৰিভিল কৰিলোঁ তো এনেকৈ ধুনীয়া আছে আমাৰ আম চাম কাটি লওঁ হৈ গ'ল এয়া এয়া পাৰ এয়া আগত আছে আৰু এয়া আছে ভাই চৰতে যি ডাকছি আৰু